গীতটি ক'বলৈ গ'লে মোৰ ভাইটি আকাশ নেবীৰ আৰু বিতুপন সোণোৱাল তেওঁলোকে মোৰ ঘৰলৈ আহিছিলে হঠাতে হোৱা এটি গীত আৰু পৰম্পৰা এটি সুৰৰ আধাৰত তেনেকৈ কৰা হৈছে আৰু খুব ধুনীয়াকৈ লিখিছে বিতুপন আৰু আকাশ নেবীৰে সংগীত কৰিছে মৰ্ম বন্ধু তৰুণ তৰুন্ময় আৰু মিক্স কৰিছে আমাৰ মৰ্ম বন্ধু পলাশ গগৈ তাৰপিছতে গীতটিৰ বিষয়ে ক'বলৈ গ'লে তৰুণে বহুত কষ্ট কৰিছে ৰাতিৰ দিনে ধন্যবাদ জনাইছোঁ এই চাগতে তেনেকৈ ৰাইজলৈ এটা আগবঢ়াই দিম বুলি ভাবিছে এইবাৰ আজি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ নতুন বছৰৰ কাৰণে হায় হায় ভগৱান গীতটো ক'ত উপলব্ধ সেইটো মোৰ নিজৰ চেনেলটোত দিছোঁ তপন হাজৰিকা মিউজিকেল আৰু এ চি দিছোঁ তপনে প্ৰত্যেক বছৰৰ ধুনীয়া ধুনীয়া গান এটা এটা দিয়ে আছে আমাক ৰাইজলৈ অসমবাসী ৰাইজলৈ গতিকে তালৈ শুভেচ্ছা জনালোঁ মই আৰু খুব ধুনীয়া হৈছে বিহু গীতি ডিব্ৰুগড়ৰ হেনো তাই সেই হায় ভগৱান হায় ভগৱান খুব ধুনীয়াকৈ গাইছে এদিন বেয়াকৈ গাইছিলে তৰুণে গালি পাই আকৌ ভালকৈ গৈছে আমাৰ ইয়াতে ধেমালি আৰু খুব ধুনীয়াকৈ গাইছে এতিয়া ইমান ধুনীয়া আছে গানটো তৰুণে খুব ধুনীয়া মিউজিক কৰিছে আকাশ নিবি আৰু ভিতুপনে দুয়োজনে ধুনীয়া সুৰ কৰিছে গতিকে অসমবাসী ৰাইজে আশীৰ্বাদ দিয়ক তাক আঁকোৱালি লওক গীতি আৰু ভোগালী বিহুৰ শুভেচ্ছাও জনালোঁ ৰাইজে আকাংক্ষা বুলি কোনো হেৰি নাই আৰু লকডাউনৰ পিছত গোটেইবিলাক আমি ভাগৰুৱা হৈ পৰিছোঁ আৰু বহুত কষ্টৰে গীতটো কৈছে ই আৰু লগত যিবিলাক আমাৰ লিৰিক লিৰিকেলেই কোন কোন আছে গোটেইখিনি নামবিলাক মই ভালকৈ নাজানো তথাপিও গীতটো সম্পূৰ্ণকৈ সজাই তুলিবলৈ চেষ্টা কৰিছোঁ মোৰ ফালৰ পৰা গীতটো ভাল হৈছে বুলি বিহুগীত বিহু বুলি ক'ব নোৱাৰি আৰু এইটো বিহু ঠাষ্টৰ আৰু ঢোল বাজনা অকণমান আছে নথকা নহয় কিন্তু ভাল হ'ব বুলি আশা কৰিছো আৰু ৰাইজে আদি লাওঁ ডিব্ৰুগড়